হাই ফ্ৰেণ্ডছ, আজি এটা কাছ পাইছোঁ পথাৰত। যিহেতু মাছ মাৰিব যাওঁতে পথাৰত এটা কাছ পালোঁ, এই কাছটো এতিয়া লৈ আহিছোঁ। বৰ্তমান কাছটো ওচৰত চাম বুলি। এতিয়া এই কাছটো আমি যিহেতু আনিছোঁ যদি অলপ ভালকৈ চাই চিন্তি পুখুৰীত এৰি দিম বুলি ভাবিছোঁ। পুখুৰীত ইয়াতে আমাৰ ঘৰৰ পুখুৰীত এৰি দিম বুলি ভাবিছোঁ। সেইটো বন্ধুসকল, ভিডিঅ'টো চাই ভাল লাগিলে লাইক শ্বেয়াৰ কমেণ্ট কৰি জনাব, আৰু লগতে চেনেলটো যদি ছাবস্ক্রাইব কৰা নাই ছাবস্ক্রাইব কৰি ল'ব। পিছে বন্ধুসকল, ভিডিঅ'টো ভাল লাগিছে।